নমস্কাৰ মই ডলি বিধানসভাত অখিল গগৈ উদ্দেশ্যে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বক্তব্য আপুনি কাজিয়া কৰি ভাল পায় কিন্তু সদনলৈ আপুনি কাজিয়া কৰিবলৈ নাহিব তাৰ পিছত অখিল গগৈৰ প্ৰত্যুত্তৰ কাজিয়া শব্দটো অসাংবিধানিক আপুনি কাজিয়া শব্দটো ব্যৱহাৰ কৰিব পাৰে নে নোৱাৰে এবাৰ বিশ্বজিৎ দৈমাৰীৰ ভাষ্য মূলৈ আঙুলিয়াই টুৱাই কথা নকব অখিল গগৈৰ প্ৰত্যাক্ৰমণ আপুনি কাজিয়া শব্দটো কিয় ব্যৱহাৰ কৰিব অবশেষত অধ্যক্ষৰ ভাষ্য ময়ো মানুহ আপুনি গৰম হলে ময়ো গৰম হ'ম দ্য ক্ৰছকাৰেণ্ট বুলেটিনত চাই লওঁ আহক বিধানসভাত আজি অধ্যক্ষ আৰু বিধায়ক অখিল গগৈৰ মাজত হোৱা তৰ্কযুদ্ধৰ দৃশ্য যে কাজিয়া কৰিবলৈ হাউচত আহিব নালাগে অন্ততঃ আপুনিতো কাজিয়া কৰি ভাল পায় কিন্তু হাউচখন কাজিয়াৰ কাৰণে নহয় যিজনৰ প্ৰশ্নটো আহিব সেইজনক অন্তত পক্ষে উত্তৰটো তেওঁ টেবুলত ৰাখিব নাই এইটো প্ৰশ্নটো আহে অন্তত পক্ষে যিজনৰ প্ৰশ্নটো আহে তেওঁৰ উত্তৰটো ৰাখিলে তেতিয়া তেওঁ ছাপ্লিমেণ্টেৰীটো কৰিবলৈ সুবিধা হয় নহলে আপুনি সম্ভৱ নহয় হাউচক জনাই দি দিছো মই তেনেকুৱা স্পীকাৰ নহয় যিটো স্পীকাৰে কোনোবা কিবা ৰিয়েক্ট কৰিলে ইয়াত একো মানে গাত নালাগে মোৰো গাত লাগে বিধানসভাৰ বাজেট অধিৱেশনৰ আজি দ্বিতীয়টো দিন দ্বিতীয় দিনতো বিধানসভাত আজি সক্ৰিয় ৰূপত দেখা গ'ল বিধায়ক অখিল গগৈ আজি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে পাঁচটা বিশেষ অভিযোগ উত্থাপন কৰিলে অখিল গগৈয়ে দ্য ক্ৰছকাৰেণ্ট বুলেটিনত চাই লওঁ আহক কি পাঁচটা অভিযোগ উত্থাপন কৰিলে অখিল গগৈয়ে এক কোভিড বিৰোধী যুঁজক লৈ চৰকাৰে ক্ৰেডিট ল'বলৈ চেষ্টা কৰিছে কিন্তু কোভিডে ভাঙি থৈ যোৱা অৰ্থনীতি পুনৰ উদ্ধাৰৰ বাবে অসম চৰকাৰে একো ব্যৱস্থাই নল'লে অথচ চৰকাৰে ফটা ঢোল বজোৱাতহে ব্যস্ত হৈছে যে কোভিড বিৰোধী যিখন যুদ্ধ সেই কোভিড বিৰোধী যুদ্ধখনত বহুত ক্ৰেডিট ল'ব খোজা হৈছে কিন্তু কোভিড বিৰোধী যুদ্ধ যিধৰণে কোভিডে যিধৰণে অসমৰ অৰ্থনীতি ধ্বংস কৰি থৈ গ'ল তাক সম্পূৰ্ণৰূপে পুনৰ গঠন কৰিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল সুভাষ চন্দ্ৰ দাস কমিটিৰ ৰিপৰ্ট কি হ'ল সুভাষ চন্দ্ৰ দাস ৰিপৰ্টত যিধৰণৰ ৰিজেনেৰেশ্যনৰ কথা কোৱা হৈছিলে ৰিকনষ্ট্ৰাকশ্যনৰ কথা কোৱা হৈছিলে নতুন আঁচনি গ্ৰহণৰ কথা কোৱা হৈছিলে সেইবিলাক ক'ত লোৱা হ'ল দৈনিক মজুৰি খোৱা মানুহবিলাকক ক'ত ক্ষতিপূৰণ দিয়া হ'ল ক'ত অ'টোৱালা ৰিক্সাৱালা ঠেলাৱালাসকলক ওলা উবেৰ চলোৱা মানুহবিলাকক ট্ৰেন্সপৰ্ট হোটেল টুৰিজিম এই ডিপাৰ্টমেণ্টৰ মানুহবিলাকক ক'ত ক্ষতিপূৰণ দিয়া হ'ল অসমৰ অৰ্থনীতি ভাগি ছিগি গ'ল কিন্তু কোনো পৰ্যায়ে এই মানুহবিলাকক ক্ষতিপূৰণ দিবৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে অথচ চৰকাৰে ফটা ঢোল বজাই আছে যে কভিড তেওঁলোকে খুব ভালকৈ মেনেজ কৰিছে দুই কৰ সংগ্ৰহৰ নামত দেৱলীয়া চৰকাৰে সন্ত্ৰাস চলাইছে হেলমেটৰ নামতো চৰকাৰে অত্যাচাৰ চলাইছে এখন বেটেৰী চালিত ৰিক্সাৰ পৰা চৰকাৰে সংগ্ৰহ কৰিছে 12-35,000 টকাৰ জৰিমনা আজি তাৰ বিপৰীতে আমি দেখিবলৈ পাইছো যি সময়ত কোভিডে আমাৰ সকলোৰে অৰ্থনীতি ধ্বংস কৰি পেলাইছে সেই সময়ত চৰকাৰে ৰেভিনিউ সংগ্ৰহ কৰাৰ নামত এই দেউলীয়া চৰকাৰে সম্পূৰ্ণৰূপে বেটেৰী ৰিক্সাৰ পৰা আৰম্ভ কৰি সকলো আমাৰ আনকি হেলমেটৰ নামত যিধৰণৰ অত্যাচাৰ চলাইছে আৰু যিধৰণৰ টেক্স লৈছে মোৰ শিৱসাগৰত মই দেখিবলৈ পাইছো যে এখন বেটেৰী ৰিক্সাৰ ওপৰত 12,000-35,000 টকা পৰ্যন্ত ফাইন কৰোৱা হৈছে 12,000-35,000 টকাৰ বেটেৰী ৰিক্সাই কিবা ফাইন দিব পাৰে নেকি গতিকে এই ধৰণৰ অত্যাচাৰ চৰকাৰে বন্ধ কৰিব লাগে কোভিড পৰিস্থিতিত এনেকুৱা কাম কেতিয়াও সহ্য কৰা নহ'ব তিনি চৰকাৰে লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী পাতিছে কিন্তু 6টা জনগোষ্ঠীক জনজাতিকৰণৰ নামত চৰকাৰে মিথ্যাচাৰৰ আশ্ৰয় লৈছে লাচিত বৰফুকনৰ 400 বৰ্ষপূৰ্তি উদযাপন কৰাটো ভাল কথা কিন্তু লাচিত বৰফুকনৰ বংশধৰসকল আহোমসকল আৰু অন্য 6টা জনগোষ্ঠীৰ জনজাতিকৰণ কিয় দিয়া হোৱা নাই এই প্ৰশ্নটোৰ জবাব আমাক নিশ্চিতভাৱে চৰকাৰে দিব লাগে
প্রথম কথাটো হল যে এতিয়া সরকারে কিছু মিথ প্রচার করে আছে, কল্পকাহিনী কথা প্রচার করে আছে যে কমিটির প্রতিবেদন দিয়া নাই, আমুক দিয়া নাই, ভুচুক দিয়া নাই, এইবিল কোনো প্রয়োজন নাই। কারণ ইতিমধ্যে আপনার সকলে জানে যে 2018 চনত ইতিমধ্যে লোকসভাত আর রাজ্যসভাত দুইখনতে ইতিমধ্যে ছটা জনগোষ্ঠীক জনজাতিকরণের কারণে ইতিমধ্যে বিল উত্থাপন হয়েছে। কেবল সেই বিলখন পাস করে দিলে হয়ে গেল, অন্য জনজাতি সকলক লোকসান নকরাকৈ এই ছয় জনগোষ্ঠীক অতি সোনকালে জনজাতিকরণ দিব লাগে, এই দাবি মই এই সদনত উত্থাপন করিলো। সারি, সরকারে ড্রাগস বিরোধী অভিযান চলাইছে, সফলতার জয়গান গাইছে, কিন্তু অসমত ড্রাগসর সেবনের পরিমাণ কিমান কমিল সেই উত্তর কিয় নাই সরকারের হাতত? আনহাতে ইয়াত কোৱা হৈছে যে ড্রাগসর বিরুদ্ধে বিভিন্ন ধরনের সফল হয়েছে। আমি ড্রাগসর বিরুদ্ধে যুদ্ধখনক আমি অভিনন্দন জানাইছো, কিন্তু একটা সময়তে আমি জানাব খুঁজেছো যে ড্রাগস সেবনের পরিমাণ কিমান কম হল এই কথা ইয়াত উল্লেখ করা কিয় হওয়া নাই, তো এক নম্বর। দ্বিতীয় কথা, ড্রাগস যাকে ব্যাপার করে সেই ব্যাপার করা মানুষবিলাকর কনভিকশন কিমান হল এই সময়খিনির ভিতর যাওয়া 9 মাস আর ইয়ার আগর বিজেপি সরকারের দিনত কনভিকশনের হার বাড়িছেনে, কনভিকশনের হার বাড়িছেনে নাই সেই প্রশ্ন কিয় ইয়ার উত্তর নাই। লগতে আমি এই কথাও কব খুঁজেছো যে আন্তঃরাষ্ট্রীয় কিমান ডাক ব্যবসায়ীক এতিয়ালৈকে ধরা হল এই প্রশ্নের জবাব ইয়াত কিয় নাই। পাঁচ, সরকারে মিশন বসুন্ধরার জড়িয়ে ভাল পদক্ষেপ লৈছে, কিন্তু পাহাড় আর জলাশয়ত বাস করা লোক কেতিয়া মাটির পত্তা দিয়া হব? অখিল গগৈর প্রশ্ন, চা শ্রমিকর মজুরি কেতিয়া বৃদ্ধি হব? মই আপনাদের এই কথা ইয়াতে মিশন বসুন্ধরার কথা কোয়া হয়েছে, মিশন বসুন্ধরার ভাল বস্তু ঠিক আছে, এটা একটা ভাল একটা পদক্ষেপ, কিন্তু একটা সময়তে মই এই কথা কব খুঁজছো যে গুয়াহাটির পাহাড় অঞ্চলত বাস করা মানুষ আর জলাশয়ত বাস করা মানুষবিলাকক পাড়ত বাস করা মানুষবিলাকক কেতিয়া মাটির পত্তা দিয়া হব? আমার জনজাতি সকলক মাটির অধিকার খর্ব করি যে জনজাতি ভূমি আইন আছে সেই ভূমি আইন কেতিয়ার পর কার্যকরী হব? মই প্রত্যেকজন সদস্যক এই কথা অনুরোধ জানাব খুঁজছো যে FRA ফরেস্ট রাইটস অ্যাক্ট কেতিয়ার পর ইমপ্লিমেন্ট হব সেই প্রশ্নের উত্তর আমাক লাগে। শেষত মই বেছি সময় যেহেতু নাই, মই এটা মাত্র বিষয় কই সামৰণি মারিব খুঁজছো যে নিযুক্তি 1 লাখ নিযুক্তি নিবনার নিযুক্তির কথা কই এটা ভুয়া প্রচার করে থাকলে নহব। 10 মে তারিখের ভিতর আমাক 1 লাখ নিবনার নিযুক্তি লাগিব, যদি 10 মেয়ের ভিতর 1 লাখ নিবনার নিযুক্তি নহয় এই সরকারের চ্যালেঞ্জ প্রত্যাহ্বানের মুখোমুখি হবলে সাজু হব লাগিব, এই কথা স্পষ্ট রূপত জানাই দিয়া কৈছে। আর শেষত এটা মাত্র বক্তব্য করে মই শেষ করব খুঁজছো, সেটা হল আজি চাহ শ্রমিকসকলের মজুরি, আজি চাহ শ্রমিকসকলের মজুরি 350 টাকা করিম বলে কইছিলে বিজেপি সরকারে, কইছিলে যে চাহ শ্রমিকসকলের মজুরি 350 টাকা করিব, কত চাহ শ্রমিকসকলের মজুরি 350 টাকা করিলে? অতি সোনকালে চাহ শ্রমিকসকলের মজুরি 350 টাকা করিব লাগে। বরাক উপত্যকা আর ব্রহ্মপুত্র উপত্যকা দুই উপত্যকাতে চাহ শ্রমিকসকলের মজুরি 350 টাকা করার ব্যবস্থা গ্রহণ করিব লাগে। শেষত মই এটা কথা কব খুঁজেছো, আজি পদ্ম হাজরিকা ডাঙরিয়ায় কইছে, পদ্ম হাজরিকা ডাঙরিয়ায় কইছে যে আজি অসম একদম শান্তির একদম বাতাবরণ গড়ি তুলছে, যদি ইমানে শান্তির বাতাবরণ গড়ি তুলছে অসমত কিয় আকো ডিস্টার্ব এরিয়া এক আকো কিয় লাগু করা হয়েছে? প্রশ্নের জবাব দিব লাগে, ইয়াতে কার্যকরী করা হয়েছে এই প্রশ্নের আমার জবাব লাগে। আর লগতে যে উগ্রপন্থী সমস্যা ক্রমাগতভাবে কমি আহিছে সেই সময়ত একাংশ পুলিশে নিজে উগ্রপন্থীর ভূমিকা গ্রহণ করা নাই, থ্যাংক ইউ, ফেক এনকাউন্টার করে উগ্রপন্থীর ভূমিকা গ্রহণ করা নাই নে? গতি এই প্রশ্নবিলাকর জবাব আমাক লাগিব, অসম বিধানসভাত এই প্রশ্নবিলাকর জবাব আর আমার রাজ্যপালের ভাকরত এই প্রশ্নবিলাক প্রশ্ন হব লাগিব। গতিকে মই এইবিলাক সংশোধন আনিবৰ কাৰণে অনুৰোধ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছো, থ্যাংক ইউ, ধন্যবাদ, জয় অসম। উল্লেখনীয় যে এটা দিন পূৰ্বে বিধানসভাত 1 লাখ নিযুক্তিৰ প্ৰসংগৰে সদন উত্তাল কৰিছিল অখিল গগৈয়ে। সেই প্ৰসংগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই উত্থাপন কৰিছিল এটা প্ৰশ্ন, সুধিছিল চৰকাৰে এতিয়ালৈকে কিমান নিযুক্তি সম্পন্ন কৰিলে, ইয়াৰ উত্তৰ কি দিলে শুনক দেৱব্ৰত শইকীয়াৰ মুখেৰে। রাজ্যসভাকে সাংবাদিকর আগত ঘোষণা করেছিল, তখন কৈছিল যে 1 লাখ নিযুক্তির 80,000 হয়ে গেল আর বাকিখিনি কাম চলি আছে, কিন্তু মই আজি যে প্রশ্ন উঠিল প্রশ্ন আছিল যে কিমান পদ আছে কোন কোন বিভাগত আর যা 5 বছর ধরে খালি কিমান পদ হয়ে আছে, মে মাহর পর কিমান খালি পদ আছে আর মে মাহর পরবর্তী সময় কিমান নিযুক্তি দিলে, এই সন্দর্ভত মই বিচরা প্রশ্নের উত্তর সরকারে
দিবলৈ অপারক হল মোক জনাইছে যে সরকারি বিভাগ তথা কার্যালয়সমূহত থকা পদসমূহ খালি হওয়া আর পূরণ হওয়াটো এটা ধারাবাহিক প্রক্রিয়া বিত্ত বিভাগে সকলো প্রশাসনীয় বিভাগৰ পৰা 4 মাৰ্চ 2022 তারিখে পত্রযোগে তথ্য বিচাৰিছিল যথাসময়ত বিভাগসমূহৰ পৰা সম্পূর্ণ তথ্য পোৱা নাই ক্ৰছকাৰেণ্ট বুলেটিনত আগবঢ়াইছো দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ বাতৰি। কৰ্ণাটক উচ্চ ন্যায়ালয়ে শিক্ষানুষ্ঠানত নিষিদ্ধ কৰিলে হিজাব। মঙ্গলবাৰে কৰ্ণাটক উচ্চ ন্যায়ালয়ে ৰায় প্ৰদান কৰি কয় যে আমি বিবেচনা কৰিছো যে ইছলাম ধৰ্মত হিজাব অত্যাৱশ্যকীয় আৰু বাধ্যতামূলক প্ৰথা নহয়। শিক্ষানুষ্ঠানসমূহে নিৰ্ধাৰণ কৰা ইউনিফৰ্ম শিক্ষাৰ্থীসকলে নাকচ কৰিব নোৱাৰে। ন্যায়াধীশ কৃষ্ণ এছ দীক্ষিত আৰু জে এম কাজীয়ে দিয়া এই ৰায়ৰ পিছতেই এতিয়া দেশজুৰি চলিছে ব্যাপক বিতৰ্ক। উল্লেখনীয় যে কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান জনাই ইতিমধ্যে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল হোৱা বুলি বাতৰি প্ৰকাশ পাইছে। পৰৱৰ্তী অলিম্পিকলৈ লাভলীনা বৰগোহাঁইৰ দায়িত্ব ললে অসম চৰকাৰে। এজন প্ৰশিক্ষক আৰু মাহে 2.50 লাখ টকাকৈ খৰচ কৰিব চৰকাৰে। হিমা দাসৰ বাবেও মাহে 1 লাখ টকাকৈ ব্যয় কৰিব অসম চৰকাৰে। অসম চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। কেবিনেটৰ আন কেইটামান সিদ্ধান্ত এনেধৰণৰ। চাহ জনজাতি জাতীয় সন্মিলনীয়ে দিব পাৰিব OBC প্ৰমাণ পত্ৰ। কাইলৈৰ পৰা কিশোৰ কিশোৰীক প্ৰদান কৰা হ'ব ভেকচিন। 12 পৰা 14 বছৰ সকলো কিশোৰ কিশোৰীক দিয়া হ'ব ভেকচিন। অসমত 13 লাখ ভেকচিন প্ৰদানৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। টাই আহোমসকলক জনজাতিকৰণ প্ৰদান আৰু টাই আহোম স্বায়ত্তশাসিত পৰিষদ গঠনৰ দাবীত টাই আহোম যুৱ পৰিষদ চমুকৈ টাই পাই দিল্লীৰ যন্ত্ৰ মন্ত্ৰত মঙ্গলবাৰে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰায় 150 শতাধিক টাইপাৰ কৰ্মীৰ প্ৰতিবাদত উত্তাল হৈ পৰে দিল্লীৰ যন্ত্ৰ মন্ত্ৰ। এই প্ৰতিবাদত অংশ লোৱাৰ পূৰ্বে টাইপাৰ কেন্দ্ৰীয় সমিতিৰ যুটীয়া সম্পাদক দিগন্ত তামুলীয়ে কয় বিগত 2014 আৰু 2019 লোকসভা নিৰ্বাচন আৰু 2016-2021 অসম বিধানসভা নিৰ্বাচনত BJPয়ে টাই আহোমসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যদিও আজি পৰ্যন্ত সেয়া বাস্তৱত ৰূপায়িত নহ'ল। আহিছোঁ যুদ্ধৰ বাতৰিলৈ। 20 নম্বৰটো দিনত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ। আজি পোলেণ্ড কিজ আৰু শ্লোভাকিয়া 3খন দেশৰ প্ৰধানমন্ত্ৰীয়ে গমন কৰিছে ইউক্ৰেইনৰ ৰাজধানী কিভলৈ। কিবত ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিৰ সৈতে মিলিত হ'ব প্ৰধানমন্ত্ৰী 3জন। ইফালে দুয়োপক্ষৰ মাজত শান্তি আলোচনা অব্যাহত থকাৰ সমান্তৰালভাৱে অব্যাহত আছে আক্ৰমণ প্ৰত্যাক্ৰমণ। শেহতীয়াকৈ ৰাছিয়ান সেনাই খেৰছন চহৰ সম্পূৰ্ণভাৱে দখল কৰাৰ দাবী কৰিছে। উল্লেখনীয় যে সোমবাৰে ডনেটস্ক মিছাইল আক্ৰমণত 20জন লোক নিহত হয়। ইয়াৰ পিছতে এই আক্ৰমণৰ বাবে ইউক্ৰেইন সেনাক জগৰীয়া কৰিছে ৰাছিয়াই। ইউক্ৰেইন সেনাই ডনেটস্কত আক্ৰমণ সংঘটিত কৰা বুলি ৰাছিয়াই দাবী কৰাৰ বিপৰীতে সেই দাবী প্ৰত্যাখ্যান কৰিছে ইউক্ৰেইনে।